নমস্কার ইয়া খবর সবিশেষ স্টুডিওত মই প্রাঞ্চল বোকাজানৰ লাহৰিজানত উত্তপ্ত পরিস্থিতি অবৈধভাৱে ভূমি দখলৰ বিৰুদ্ধে ওলাই আহিল সকলোক লাহৰিজান এণ্ড নিৰ্মল চাবাগিচাৰ ভূমি বিদখলক কেন্দ্ৰ কৰি এই পৰিস্থিতিৰ উদ্ভৱ হয় সেলিম চৌধুৰী নামৰ এজন লোকৰ নেতৃত্বত হৈছিল ভূমি বিদখল নিশা নিৰ্মাণ কৰা হয় এই অবৈধ ঘৰসমূহ বহু দিনৰ পৰা বিদখল কৰি আহিছিল ভূমি প্ৰায় 300 ঘৰ নিৰ্মাণ কৰিছিল অবৈধ বিদখলকাৰীয়ে অবশেষত বাগানৰ ৰাইজে উচ্ছেদ কৰিলে অবৈধভাৱে দখল কৰা ভূমি আৰক্ষী প্ৰশাসনে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি বোকাজানৰ লাহৰিজানত উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হয় অবৈধভাৱে ভূমি দখলৰ বিৰুদ্ধে ওলাই আহিল সকলোক লাহৰিজানে নিৰ্মল চাবাগিচাৰ ভূমি বেদখলক কেন্দ্ৰ কৰি এই পৰিস্থিতিৰ সৃষ্টি হয় সেলিম চৌধুৰী নামৰ এজন লোকৰ নেতৃত্বতে হৈছিল ভূমি বেদখল নিশা নিৰ্মাণ কৰা হয় এই অবৈধ ঘৰসমূহ বহু দিনৰ পৰা বেদখল কৰি আহিছিল ভূমিসমূহ প্ৰায় 300 ঘৰ নিৰ্মাণ কৰিছিল অবৈধ বেদখলকাৰীয়ে অৱশেষত বাগানৰ ৰাইজে উচ্ছেদ কৰিলে অবৈধভাৱে দখল কৰা ভূমিসমূহ আৰক্ষী প্ৰশাসনে একো ব্যৱস্থা লোৱা নাই প্ৰশাসনতো আমি খবৰ দি থাকোঁ কৈ থাকোঁ তাৰপাছত সিহঁতে আহি মানা কৰে কয় যে কৰিব নালাগে আমি চাম সিহঁতি চাম চাম কৰোঁতে সিহঁতি ৰাতি ৰাতি আকৌ ঘৰটো বনাই লয় বনোৱাৰ পিছততো আহিলেতো আকৌ ঘৰ বনোৱা জেগাততো সেইটো ঘৰ বনাই মানুহ সোমাই থাকে তেতিয়াতো আকৌ কেছ লাগি যায় তেতিয়া আমি ভাঙিব নোৱাৰোঁ বোকাখাটৰ গড়মূৰত পথ দুৰ্ঘটনাত থিতাতে নিহত এজন মৃত লোকজন বোকাখাট চাবাগিচাৰ 8 নম্বৰ ৱাৰ্ডৰ বুধু ভূঞা খোজকাঢ়ি গৈ থকা লোকজনক যোৰহাট অভিমুখী এখন চেভ্ৰলেট বাহনে প্ৰচণ্ড জোৰত খুন্দামাৰি প্ৰায় 300 মিটাৰ চোঁচৰাই নিয়াৰ ফলত মৃত্যু হয় লোকজনৰ ঘাইপথৰ দুৰৱস্থাৰ বাবে লোকজনে অকালতে প্ৰাণ দিবলগা হয় বোকাখাটৰ গড়মূৰত পথ দুৰ্ঘটনাত এজন থিতাতে নিহত হৈছে মৃত লোকজন বোকাখাট চাবাগিচাৰ 8 নম্বৰ ৱাৰ্ডৰ বুধু ভূঞা খোজকাঢ়ি গৈ থকা লোকজনক যোৰহাট অভিমুখী এখন চেভ্ৰলেট বাহনে প্ৰচণ্ড জোৰত খুন্দামাৰি প্ৰায় 300 মিটাৰ চোঁচৰাই নিয়াৰ ফলত মৃত্যু হয় লোকজনৰ ঘাইপথৰ দুৰৱস্থাৰ বাবেই লোকজনে অকালতে প্ৰাণ দিবলগা হয় নাগালেণ্ডৰ প্ৰধান বাণিজ্যিক চহৰ ডিমাপুৰত বোমা বিস্ফোৰণ বিস্ফোৰণত থিতাতে নিহত হয় এজন লোক আহত হয় আন 4জন লোক আহত দুজনৰ অৱস্থা সংকটজনক ডিমাপুৰৰ UNB কলনী বাৰ্মা কেম্প নামৰ ঠাইত ভঙা চিঙা সামগ্ৰী তথা কাবাৰী গুদামৰ ভিতৰতেই এটা শক্তিশালী বোমা বিস্ফোৰিত হয় আহতসকলক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ভঙা চিঙা টিন প্লাষ্টিকজাতীয় সামগ্ৰী সংগ্ৰহ কৰি অনাৰ সময়তেই সামগ্ৰীসমূহৰ ভিতৰত সোমাই থকা বোমাটো দুৰ্ঘটনাক্ৰমে বিস্ফোৰিত হোৱাৰ ফলতেই এই শোকাৱহ ঘটনাটো সংঘটিত হোৱা বুলি অনুমান কৰা হৈছে বিয়লি ডিমাপুৰ আৰক্ষীয়ে ছ'চিয়েল মিডিয়াযোগে সদৰি কৰা অনুসৰি ভঙা চিঙা সামগ্ৰীসমূহত হাতুৰিৰে কোব মৰাৰ ফলত এই বিস্ফোৰণ সংঘটিত হয় ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে নাগালেণ্ডৰ প্ৰধান বাণিজ্যিক চহৰ ডিমাপুৰতে এই বোমা বিস্ফোৰণ সংঘটিত হয় বিস্ফোৰণত থিতাতে নিহত হয় এজন লোক আহত হয় আন 4জন লোক আহত দুজনৰ অৱস্থা সংকটজনক খবৰ আৰু আছে জনাই থাকিম চমু বাণিজ্যিক বিৰতিৰ পাছত পুনৰ স্বাগতম মহানগৰীত পুৱতি নিশা ভয়ংকৰ কাণ্ড ফাঁচী বজাৰৰ জে বিচৰ সন্মুখত জুই ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা কথম্পি ৰক্ষা পৰিল ব্যৱসায়িক নগৰী ফাঁচী বজাৰ News18ৰ হাতত অগ্নিকাণ্ডৰ এক্সক্লুচিভ দৃশ্য জে বিচৰ সন্মুখত থকা 4খন স্কুটীত সূত্ৰপাত হৈছিল জুইৰ এই ঘটনাত জড়িত হৈ আছে এটা দুৰ্বৃত্ত নিশাৰ অন্ধকাৰৰ সুযোগত দুৰ্বৃত্তটো আহিছিল অগ্নিসংযোগ কৰিবলৈ CCTVত ধৰা পৰিছে জুই সূত্ৰপাত কৰা সামগ্ৰিক দৃশ্য অৱশ্যে সৌভাগ্যক্ৰমে ঘটনাস্থলীত ফাঁচী বজাৰ আৰক্ষী তথা অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় আমি যেতিয়া ৰাতি 2:30 বজাত ইয়াতে জুই লগা তেতিয়া গম পালোঁ তেতিয়া আচলতে আমি শ্বৰ্ট চাৰ্কিট বুলি ভাবিছিলোঁ কিন্তু এতিয়া আমি যেতিয়া ফুটেজ দেখিলোঁ আমাৰ CCTV কেমেৰাত ইয়াত এজন অচিনাক্ত ব্যক্তিয়ে এই বাইকবিলাকত জুই লগাই তেওঁ জুই লগাই ইয়াৰ পৰা আঁতৰি যায় আৰু ইতিমধ্যে আমি ফেঞ্চিবজাৰ থানাত এজাহাৰ দাখিল কৰিছোঁ আৰু ফুটেজখিনি দাখিল কৰিছোঁ আৰু নিশা যেতিয়া জুই লাগিছিল ফেঞ্চিবজাৰ থানাৰ আৰক্ষীৰ লগতে অগ্নিনিৰ্বাপক বাহিনীয়ে জুই নুমুৱাত তেওঁলোকে অশেষ কষ্ট কৰি জুই নুমুৱাই এইখিনি আচলতে 2:15 পৰা 2:30 ভিতৰত হ'ব টাইমখিনি
খুদাগন্ধলৈ শ্ৰদ্ধাঞ্জলি সদু অসম ছাত্ৰ সন্থাৰ দীঘলী পুখুৰী পাৰত জ্বলিল 94 গছি বন্তি উদ্দীপনা কাৰ্যসূচীৰে ভূপেন দাক স্মৰণ কৰা হ'ল 94 সংখ্যক উপজাতি দিনত খুদাগন্ধলৈ শ্ৰদ্ধাৰ্ঘ আগবঢ়োৱা হয় আৰু এয়া আছিলে খবৰ সবিশেষ নমস্কাৰ শুভৰাত্ৰি